সকলো মানুহে ফিজ আৰু টেক্সৰ পার্থক্যটো বুজি পাব লাগে যেনেকে স্কুল ফিজ থাকে কিন্তু টেক্সটো বেলেগ বস্তু সার্ভিস ফিজ থাকে টেক্সটো আৰু ফিজ আৰু টেক্স যদি একাকার কৰিবলৈ যায় তেতিয়া এই ধৰণৰ বিভ্রান্তি হোৱাটোৱে স্বাভাৱিক এই অনুমোদনটো এনেকুৱা যে ইয়াত আপুনি যিকোনো সেৱা হেতুলৈকে গৈ অনলাইন আপুনি পোর্টেলত এপ্লাই কৰিলে হ'ল আৰু অনলাইন পোর্টেলতে আপুনি আহিব লাগে যাৰ ফলত রাইজর যথেষ্ট সহায় হয় রাইজে কোথাও যাব নালাগে কোনো অফিসলৈ যাব নালাগে নিজৰ ঘৰৰ পৰাই সেৱা লব পাৰে ঠিক তেনেদৰে এই সেৱাসমূহ দিয়াৰ বিনিময়ত কেইটামান সেৱাৰ ওপৰত মাচুল দিয়া হৈছিলে আৰু এই মাচুলটোকে অসমত কিছুমান মানুহে এনেকুৱা কৰে যে অসম চৰকাৰে কৰ আৰোপ কৰিলে কোনোবাই জিজিয়া কৰ বুলিও কৈ দিলে মানে কৰ আৰু মাচুল এই দুটাৰ পাৰ্থক্য বুজি পোৱা নাই আৰু কিছুমান ৰাজনৈতিক চিন্তা চৰ্চাত থকা মানুহে নিজৰ টাৱা হেকিবৰ কাৰণে এই ধৰণৰ বিভ্ৰান্তিৰ কথাটো কৈছে য'ত জনসাধাৰণকো বিপথে পৰিচালিত কৰাৰ চেষ্টা কৰিছে আগতে কোনো এটা পাৰ্মিশ্যন ল'বৰ কাৰণে এন অ' চি এখন ল'বৰ কাৰণে ডি চি অফিচত যাব লাগে পুলিচৰ পৰা ৰিপৰ্ট এন অ' চি ইত্যাদি বহু সময়ত আনকি ইয়াতকৈ বেছি মানে নজনাকৈ বেছি অহা যোৱাৰ খৰচা তাত কোনোবা মানুহৰ নামত ক'ৰবাত দুই এটা দুৰ্নীতিও হৈ যায় এনেকুৱা ধৰণৰ খৰচাবিলাকো হৈ থকাৰ এটা পৰিৱেশ দেখা গৈছিল য'ত অসম চৰকাৰে তাক এটা ষ্ট্ৰীম লাইনিং কৰি সুন্দৰভাৱে এই সেৱা হেতুৰ জৰিয়তেই পাৰ্মিশ্যনবিলাক দিয়াৰ কথা কোৱা হৈছিল আৰু ইয়াত কিছুমান পাৰ্মিশ্যন যদি দেখে যে ফটকা বিক্ৰীৰ পাৰ্মিশ্যন এন অ' চি ল'ব লাগে বাৰ লাইচেঞ্চৰ এন অ' চি ল'ব লাগে এইবিলাক আগতেও মাচুল এটা লয়েই এই মাচুলবিলাক আগতেও আপুনি জানে যে ফটকা এখনৰ দোকান খুলিব গ'লে তাতে এটা ডি চি অফিচত এটা মাচুল লয় লৈ পেলাই পাৰ্মিশ্যন দিয়ে যে ফটকা বিক্ৰীৰ কাৰণে এখন পাৰ্মিশ্যন দিয়ে এনেকুৱা কিছুমান পাৰ্মিশ্যন লওঁতে আগতে ডি চি অফিচৰ পৰা মানে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ পৰা এইবিলাক অনুমোদন দিছিল আৰু তাত এটা সামান্য ফিজ লৈছিলে বা ফিজ এটা লৈছিলে ইয়াক মাত্ৰ আমাৰ সেৱা হেতুলৈকে আনি অসম পুলিচৰ সেৱা হেতুলৈকে আনি ইয়াক পাৰ্মিশ্যনটো ঘৰতে বহি যাতে পাৰ্মিশ্যন ল'ব পাৰে আমাৰ চৰকাৰে অকল সাংস্কৃতিক অনুষ্ঠানবিলাকক আগবঢ়াবৰ কাৰণে এই বছৰ প্ৰায় 50 কোটি টকা খৰচ কৰিছো আজি অসমৰ প্ৰতিখন বিহুলৈকে 1.5 লাখ টকা প্ৰতিখন ৰাসলৈকে 25,000 টকা ইয়াততো আমাৰ প্ৰায় 50 কোটি টকাতকৈ ওপৰত গৈছে আৰু গোটেই বছৰটোত যদি এই মাচুল আহে 4 কোটি 3 কোটি 5 কোটি টকা গতিকে ইয়াক লৈ যি ধৰণৰ এটা হৈচৈ লগাই দিলে আপোনালোকে জানে ইয়াৰ পৰা 200-300 টকা ক'ৰবাত মাচুল যি লগাইছে এই মাচুলবিলাকক লৈ ইমান হৈচৈ কৰিব লগা কোনো কথা নাই ইতিমধ্যে অসম চৰকাৰে বিহুক 1.5 লাখ টকা দিয়ে ৰাসক 25,000 টকা দিছে এনেকে 50 কোটি টকাতকৈ ওপৰত এই বছৰ আমি বাজেটতে পইচা দিছো গতিকে এই ধৰণৰ অসম চৰকাৰে সকলো সময়তে সাংস্কৃতিক দিশটোক ক্ৰীড়াৰ দিশটোক আগবঢ়াই নিয়াৰ চেষ্টা কৰি থকা মুহূৰ্তত এই ধৰণৰ এটা অপপ্ৰচাৰ চলাই চৰকাৰখনৰ বিৰুদ্ধে কৰ কাটাল লগোৱা বুলি কোৱা এটা মাচুল সেৱাৰ বিপৰীতে এটা লোৱা মাচুল আৰু এই মাচুলবিলাকৰ বেছিভাগ মাচুলে আগৰ পৰা লৈ থকা ব্যৱস্থা তাত কেইটামান কথা হ'ল যে কিছুমান মিটিং ইত্যাদি ষ্ট্ৰীম লাইনিং কৰিবৰ কাৰণে যাতে এই মিটিংবিলাক সুন্দৰভাৱে হৈ থকাৰ কাৰণে আবেদন কৰাৰ সময়ত আমি তাক পূৰা ষ্ট্ৰীম লাইনিং কৰিব পাৰোঁ তাৰ কাৰণে এটা সেৱা পৰ্টেলত সামান্যতম মাচুল দিছিলে আৰু মইতো এই কথাটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও এই কথাটো কৈছে যে কাৰোবাৰ যদি এই কথাবিলাকক লৈ আপত্তি আছে নিশ্চয়কৈ তাত এপিলেটেড অথৰিটিও আছে আৰু তাত যদি আপোনালোকে চাই তাত এপিলেটেড অথৰিটিও লিখা আছে যদি কাৰোবাৰ যে নাই এই মাচুলটো দিব নালাগে এই মাচুলটো ৰেহাই দিব লাগে এপিলেটেড অথৰিটি এইটো ৱেভ কৰি দিব পৰাও ব্যৱস্থা আছে এই গোটেই ব্যৱস্থা থকাৰ পিছতো যে বিহু পাতিলেও মাচুল দিব লাগিব সাংস্কৃতিক অনুষ্ঠান পাতিলেও মাচুল দিব লাগিব অমুক দিলেও মাচুল বুলি কোৱা নাই কৰ দিব লাগিব সাংস্কৃতিক অনুষ্ঠানত কৰ দিব লাগিব বিহুত কৰ দিব লাগিব এই ধৰণৰ যিটো কথা বিভিন্নজনে প্ৰচাৰ কৰিছে তাত সঁচাকৈ মই আচৰিত হৈছোঁ যে কিছুমান মানুহে ৰাজনৈতিক স্বাৰ্থত এইবিলাক কথা কোৱা উচিত নহয় মই অসমৰ জনসাধাৰণক এইটো ক্লিয়াৰ কৰি দিছোঁ যে অসম চৰকাৰে সেৱা হেতু পৰ্টেলৰ জৰিয়তে বিশেষকৈ হোম গৃহ বিভাগে অসম পুলিচে আসাম পুলিচ সেৱা সেতু যিটো কৰিছিল এই সেৱা সেতুত এইসমূহৰ পাৰ্মিশ্যন দিয়াৰ এটা ষ্ট্ৰীম লাইনিং ব্যৱস্থা কৰিছিল এই ব্যৱস্থাত প্ৰত্যেকটো পাৰ্মিশ্যনৰ এগেইনষ্টত নাই কিছুমান পাৰ্মিশ্যনৰ এগেইনষ্টত এটা সৰু মাচুল ৰাখিছিল তাকো এই কথাটো কৈছোঁ কোনোবা মাচুলৰ ক্ষেত্ৰত যদি ৰাইজৰ ক'ৰবাত আপত্তি আছে তাত এপিলেটেড অথৰিটি আছে আমি সেইবিলাক কথাও চৰকাৰৰ পৰ্যায়ত বা আমি সেইবিলাক পিছত কিবা চাব লাগিলে চাম কিন্তু এইবিলাকৰ বেছিভাগেই এটা ফায়াৰ ক্ৰেকাৰৰ এখন দোকান দিব তাতে আগতেও তেনেকুৱা মাচুল দিয়ে কোনোবাই বাৰ লাইচেঞ্চৰ এন অ' চি ওলাব তাতো দিয়ে পেট্ৰল পাম্পৰ এন অ' চি ওলাব তাতো মাচুল দিয়ে ইয়াতো কোনো বেলেগ কথা নাই কেৱল এই যিকেইখন মিটিং টিটিঙৰ কথা লৈ কথাখিনি কৈ আছে এইখিনি কথা তাতকৈ বেছি পইচা আগ আহোঁতে যাওঁতে
মানে ব্যবস্থাটোত খরচ হয়ে গেছিল এটা আমি ঘরতে বহি অনুমোদন বা অনলাইনত এপ্লাই করব অনলাইনত লব তার কারণে সামান্যতম মাসুল লওতেও যদি কারবার সেই মাসুলক লো কথা আছে এপিল করব লগা আছে সেইখিনি তো সরকারে এপিলেট অথরিটি এটা দিছে তার যদি কিবা কব লগা আছে কব কিন্তু ইয়াক এটা অপপ্রচার চলায় যে সরকারে মানে কর লগাই দিলে কর আর মাসুল এই দুটার যদি পার্থক্য বুঝি না পায় অন্তত সেই পার্থক্যটা বুঝি লোক।